মুরগির মাংস মুঠতে কেৰাহী আছে তোর মোহন আছে তোর যত মাংস থাকিব তাত মোহন থাকিব হয়নে নহয় সচ মেলা মানে মোৰ দাদাই খুলিছে সচ মেলা কেনেকৈ আহিলে মই কালিৰ পৰা মাংস গোন্ধ পাই আছো মছলা গোন্ধ মই কৈ এনেকুৱা এলেকাত কোন মানে খানা পৰা হ'লে আহোঁতে মাংস গোন্ধ পাই আছো মণিকক গৈ পেলাই মই কৈ আছো মাংস মাংস গোন্ধাই আছে খানা পৰা এখন তো মণিকে কৈছে ক'ত মাংস মাংস গোন্ধাই আছে খানা পৰা তাৰপিছতে কৈছে সচ মেলা মাতিছে আৰু ইমান ধুনীয়া সময় পাইছোঁ এই কুকিং কম্পিটিশ্যনত গোটেইখিনিতো খাব নালাগে অকণ ৰখাবই পাইছোঁ এফালৰ পৰা খাই গ'লে হ'ল ন ইষ্ট মজো অসমক লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে নটিফিকেশনৰ বাবে বেল আইকনটো ক্লিক কৰিব।